নমস্কাৰ মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো। আজি আপোনালোকৰ ওচৰলৈ পাৰ মাংসৰ জোলৰ এটা খুব সোৱাদ লগা ৰেচিপি লৈ আহিছো আৰু ঠাণ্ডা বতৰত পাৰ মাংসৰ জোল খোৱাৰ মজাই বেলেগ নহয়নে? গতিকে বলকচোন আজিৰ ৰেচিপি ভিডিঅ'টো আমি আৰম্ভ কৰো। পাৰ মাংসৰ জোল বনাবলৈ এয়া অলপ পাৰ মাংস ভালকৈ কাটি বাছি ধুই লোৱা হৈছে। পাৰ মাংসখিনি অলপ পুৰি পেলাই এয়া কাটি পেলাই লোৱা হৈছে আৰু পাৰ মাংসৰ লগতে গোটাই লৈছো এয়া ডাঙৰ সাইজৰ 3টা পিয়াজ। এয়া পাৰ মাংসৰ পৰিমাণ কম যেহেতু পিয়াজো কমাই লৈছো আৰু পিয়াজৰ লগতে লৈছো এয়া আদা নহৰু পেষ্ট অকমান সৰহকৈ আৰু লগত লৈছো এয়া এটা জলকীয়া। জ্বলা যিমান খাই সেই অনুসৰি জলকীয়া পৰিমাণটো ললে হয় আৰু লগত লৈছো এয়া কেইপিছমান আলুটোৰ নিজৰ জোখ অনুসৰি ল'ব। এটা গেছত কেৰাহী এটা বহাই দি কেৰাহী গৰম হোৱাত দিছো জোখমতে মিঠাতেল। পাৰ মাংস কম যেহেতু মিঠাতেল কমাই দিছো আৰু এনেও পাৰ মাংসত তেল কম লাগে। তেল গৰম হৈ অহা দিছো এখিলা তেজপাত ছিঙি পেলাই। এতিয়া দিম এয়া কাটি থোৱা পিয়াজ আৰু জলকীয়া। এয়া তেল গৰম হৈ অহাত কাটি থোৱা পিয়াজখিনি দি দিলো, লগতে জলকীয়াটো দিছো। জলকীয়া নিজৰ জোখ অনুসৰি দিব। এতিয়া পিয়াজখিনি অকমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব আৰু পিয়াজ ভাজি হোৱাত দিছো এয়া আদা নহৰু পেষ্টখিনি। এয়া আদা নহৰু পেষ্ট অকণমান সৰহকৈ লৈছো। এটা আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম আৰু আদা নহৰু ভাজি হোৱাত দিছো এয়া জোখমতে হালধি দি পেলাই পুনৰ লৰাই লৈছো আৰু ফ্লেমটো মিডিয়ামত ৰাখিছো। এতিয়া দিম এয়া আধা চামুচ জিৰা গুড়ি আৰু আধা চামুচতকৈ অলপ বেছি মিট মছলা। এতিয়া ভালকৈ মছলাখিনি ভাজি ল'ম মিডিয়াম ফ্লেমতে আৰু মছলা ভাজি হোৱাত দিছো এয়া সোৱাদ অনুসৰি নিমখ। আকৌ এতিয়া ভালকৈ ভাজি ল'ম। একেবাৰে সাধাৰণভাৱে বনাম আজিৰ এই পাৰ মাংসৰ জোলকণ। এতিয়া মছলাখিনি ভাজি হোৱাত এয়া পাৰ মাংসখিনি দি দিছো। এতিয়া মিডিয়াম ফ্লেমতে ভালকৈ ফ্ৰাই কৰি ল'ব লাগিব পাৰ মাংসখিনি অলপ সময়। আৰু আজিৰ এই মাংসখিনিত মই জালুক নিদিওঁ। এনেই পাৰ মাংস জালুক দিলে খাই ভাল লাগে, কিন্তু আজি মই জালুক নিদিয়াকৈ বনাইছোঁ। এতিয়া ঢাকোন লগাই দিম অলপ সময় সিজিবলৈ। এয়া অলপ সময়ৰ পিছত ঢাকোন উদঙাই এয়া লৰাবলৈ লৈছোঁ। মিডিয়াম ফ্লেমত অলপ সময় এয়া ফ্ৰাই কৰি ল'লোঁ। দেখিছেনে মাংসৰ ৰংটো ধুনীয়াকৈ সলাই আহিছে। এতিয়া মাংসখিনি অলপ সময় প্ৰায় 5 পৰা 10 মিনিট সময় ফ্ৰাই কৰাৰ পিছত এতিয়া এয়া কাটি থোৱা আলু কেইপিচ দি দিছোঁ। আলু দি পেলাইও ভালকৈ লৰাই দিছোঁ। এতিয়া পুনৰ সিজিবলৈ ঢাকোন লগাই দিব লাগিব মিডিয়াম ফ্লেমতে। এয়া আকৌ অলপ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। দেখিছেনে মাংসৰ ৰংটো খুব ধুনীয়া হৈ আহিছে। আৰু পাৰ মাংসৰ জালুকীয়াৰ ৰেচিপি মই আগতে দি ৰাখিছোঁ, ডেছক্ৰিপশ্যন বক্স আৰু আই কাৰ্ডত লিংক দি দিম। এতিয়া গৰম পানী দিছোঁ অকণমান এয়া মাংসখিনি সিজিবলৈ। প্ৰথমতে এয়া অলপ গৰম পানী দি পেলাই এতিয়া মিডিয়াম ফ্লেমত সিজিবলৈ দিম। এয়া ঢাকোন লগাই দিলোঁ। পুনৰ অলপ পিছত মিডিয়াম ফ্লেমত সিজিবলৈ দিয়াৰ পিছত এয়া ঢাকোন উদঙাই লৈছোঁ আৰু আগতে দিয়া পানীখিনি এয়া শুকাই আহিছে দেখিছেনে। এতিয়া আকৌ অলপ পানী দিব লাগিব। এনেকৈ কমকৈ পানী দি সিজাই ল'ম মাংসখিনি। এয়া আকৌ লৰাই দিলোঁ এয়া ভালকৈ। এতিয়া মিডিয়াম ফ্লেমতে ঢাকোন লগাই দিম সিজিবলৈ। এয়া অলপ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। আগৰ পানীখিনি অলপ শুকাই আহিছে আৰু মাংসখিনিও প্ৰায় সিজি গৈছে। এয়া আকৌ লৰাই দিছোঁ। এই ধৰণেৰে অলপ পানী দি পেলাই সিজাই ল'ব লাগে। আৰু এই আলু এডোখৰ ভাঙি চাইছোঁ, আলুও সিজি গৈছে। এতিয়া এয়া জোলৰ কাৰণে পানী দিছোঁ, যিহেতু মাংস আৰু আলু সিজি গ'ল। এয়া জোলৰ কাৰণে পানী দিলোঁ। যিমান জোল বনাম বুলি ভবা হয় সেই অনুসৰি পানীটো দিব। আৰু পাৰ মাংসটো জোল খায়ে ভাল লাগে, সেইকাৰণে অকণমান বেছিকৈ দিলেই হ'ল জোলৰ কাৰণে। এতিয়া এবাৰ ভালকৈ উতল আহিলে আমাৰ পাৰ মাংসখিনি হৈ যাব। এতিয়া হাই ফ্লেমত এয়া ঢাকোন লগাই দিলোঁ উতলিবলৈ। এয়া 3 মিনিটমান হাই ফ্লেমত উতলাৰ পিছত ঢাকোন উদঙাই এয়া এবাৰ লৰাইছোঁ আৰু ধুনীয়াকৈ জোলখিনি উতল আহি গ'ল। আৰু মাংস আৰু আলু যিহেতু আগৰ পৰা সিজিয়ে আছে, গতিকে পাৰ মাংসখিনি হৈ গ'ল। এতিয়া গেছ অফ কৰি দিম। আৰু এয়া আমাৰ পাৰ মাংসৰ জোল খাবলৈ ৰেডি হৈ গ'ল। একেবাৰে সাধাৰণভাৱে বনোৱা এয়া পাৰ মাংসৰ জোলৰ ৰেচিপি আৰু দেখিবলৈ কিমান লোভনীয় হৈছে নহয়নে? এই ধৰণেৰে আপোনালোকেও বনাই খাই চাবচোন। আৰু কলা কচুৰ ঠাৰিৰ সৈতে পাৰ মাংসৰ জোল আৰু পাৰ মাংসৰ জালুকীয়াৰ ৰেচিপি মই আগতে দিয়া আছে, ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম। আপোনালোকে সেয়াও এবাৰ ট্ৰাই কৰিবচোন। গতিকে এইটোৱে আছিল আজিৰ ৰেচিপি। যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।